নমস্কাৰ। দিনটোৰ অতি গুৰুত্বপূৰ্ণ 10টা খবৰৰ সৈতে মই বসন্ত উপস্থিত হৈছোঁহি আপোনালোকৰ প্ৰিয় চেনেল কুমাৰ বসন্ত আছামত। প্ৰথমেই দি লওঁ এটা গুৰুত্বপূৰ্ণ খবৰ, সেইটো হৈছে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনৰ শৰীৰত কৰোণা পজিটিভ পোৱা গৈছে। অৰ্থাৎ কৰোণা ভাইৰাছ বা কোভিড-19 ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীক শেহতীয়াকৈ সংক্ৰমিত কৰিছে। আৰু ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নিজৰ যি টুইটাৰ একাউণ্ট আছে, সেই টুইটাৰ একাউণ্টত এই কথা নিজে প্ৰকাশ কৰিছে আৰু এই সম্পৰ্কে এটা ভিডিঅ' আপলোড কৰিছে। ইতিপূৰ্বে ব্ৰিটেইনৰ প্ৰিন্স চাৰ্লছ কৰোণা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হৈছিল আৰু এই খবৰে তোলপাৰ লগাই থকাৰ মুহূৰ্ততেই প্ৰধানমন্ত্ৰীক কোভিড-19 সংক্ৰমণ কৰাটো বা কৰোণা ভাইৰাছ পজিটিভ ওলোৱাটো এটা বৰ চিন্তনীয় বিষয় হৈ পৰিছে। কাৰণ ব্ৰিটেইন বা ইউনাইটেড কিংডমৰ দৰে এখন দেশৰ প্ৰধানমন্ত্ৰীজন যথেষ্ট সুৰক্ষিত অৱস্থাত থাকে, স্বাস্থ্য প্ৰণালীও যথেষ্ট উন্নত। তেনে ক্ষেত্ৰতো যেতিয়া কৰোণা ভাইৰাছ পজিটিভ হয়, গতিকে এই ক্ষেত্ৰত এটা চিন্তনীয় হৈ পৰিছে, গোটেই বিশ্বতে এতিয়া এটা গুৰুত্বপূৰ্ণ খবৰ হিচাপে বিবেচিত হৈছে। 2 নম্বৰ খবৰটো হৈছে অসমৰ ইতিমধ্যে 308টা নমুনা সংগ্ৰহ কৰা হৈছে কোভিড-19 পৰীক্ষাৰ বাবে। তাৰে 276টাৰ ৰিজাল্ট ইতিমধ্যে পোৱা গৈছে নিগেটিভ আৰু বাকীকেইটাৰ ৰিজাল্টো খুব সম্ভৱ আজি পোৱা যাব। নেক্সট 3 নম্বৰ খবৰটো হৈছে যে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি সংবাদমেল দিছিলে 27 মাৰ্চৰ দিনা, সেই সংবাদমেলত এটা কথা প্ৰকাশ কৰিছে যে 34খন ব্যক্তিগত চিকিৎসালয়ত এতিয়া চিকিৎসা গ্ৰহণ কৰিব পাৰিব যিসকলে সাধাৰণতে গুৱাহাটী মেডিকেল কলেজ এণ্ড হস্পিটেলত চিকিৎসা গ্ৰহণ কৰে। GMCHৰ ৰোগীসকলে এতিয়া ব্যক্তিগত খণ্ডৰ চিকিৎসালয়লৈ যাব পাৰিব যিসকল সাধাৰণতে যায়। অৱশ্যে তাত কিছু প্ৰসূতি বা জৰুৰীকালীন তেনেধৰণৰ শিতানহে থাকিব। গতিকে মূল কথাটো হৈছে যে 34খন ব্যক্তিগত চিকিৎসালয় GMCHৰ ৰোগীসকলক নিয়া হ'ব আৰু ইতিমধ্যে বুজাবুজি চুক্তি স্বাক্ষৰিত হৈছে। 4 নম্বৰ খবৰটো হৈছে যে নতুনকৈ প্ৰায় 5খন হস্পিটেল নিৰ্মাণ কৰাৰ কথা স্বাস্থ্য বিভাগে সিদ্ধান্ত গ্ৰহণ কৰিছে অসমৰ স্বাস্থ্য বিভাগে, কেৱল কোভিড-19ৰ বাবে অৰ্থাৎ কৰোণা ভাইৰাছৰ সংক্ৰমণ কৰা ৰোগীসকলৰ বাবে। আৰু প্ৰতিখনতে প্ৰায় 45 কোটি টকা খৰচ হ'ব বুলি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেলত প্ৰকাশ কৰিছে। 5 নম্বৰ খবৰটো হৈছে যে সাধাৰণ যিসকল ৰোগী, সেইসকল ৰোগী কালিলৈ পৰা গুৱাহাটী মেডিকেল কলেজ এণ্ড হস্পিটেললৈ যাব নোৱাৰিব, তেওঁলোকৰ কাৰণে বন্ধ হ'ব। কেৱল কৰ্কট ৰোগী, প্ৰসূতি বা তেনেকুৱা জৰুৰীকালীন শিতানৰ বাদ দি অন্য সাধাৰণ যিসকল ৰোগী, সেইসকল ব্যক্তিগত খণ্ডৰ যি 34খন চিকিৎসালয়ৰ লগত বুজাবুজি চুক্তি হৈছে তালৈ যাব লাগিব আৰু অটল অমৃত কাৰ্ডৰ দ্বাৰা চিকিৎসা হ'ব। কাৰোবাৰ কাৰ্ড নাই যদিও চিকিৎসা কৰিব পাৰিব, পৰৱৰ্তী সময়ত কাৰ্ডৰ ব্যৱস্থা কৰিব পাৰিব, গতিকে কোনো মাচুল খৰচ নকৰাকৈ ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত চিকিৎসা গ্ৰহণ কৰিব পাৰিব। নেক্সট 6 নম্বৰ খবৰটো হৈছে 27 মাৰ্চৰ দিনাখন দেখা গৈছিল যে বজাৰ কিছুমান গুৱাহাটীৰ লগতে নগাঁও এনেকৈ কিছু বজাৰ খুলিছিলে। মুখ্যমন্ত্ৰীগৰাকীয়ে এই বিষয়ে অকণমান জনাইছিলে ইতিপূৰ্বে। মাছ মাংসৰ লগতে পাচলি গোটেইখিনি খোলা দিয়াৰ কাৰণে অভাৱনীয় ভিৰ হোৱাৰ পৰিপ্ৰেক্ষিতত পুনৰ মাছ মাংস পাচলি বা এই বজাৰ যি মুকলি আছিলে বজাৰ সেইখিনি বন্ধ কৰি দিয়া হৈছে আৰু প্ৰয়োজন সাপেক্ষত শাক পাচলি বিতৰণৰ ব্যৱস্থা কৰিব প্ৰশাসনে। আৰু এতিয়া আৰু পাচলি বা মাছ মাংস বা তেনেকৈ মুকলিকৈ বজাৰলৈ যোৱাটো সম্ভৱ নহ'ব, পুনৰ নতুন গাইডলাইন উলিয়াইছে, গতিকে যোৱাটো বন্ধ হ'ব। 7 নম্বৰ খবৰটো হৈছে যে বিদেশত থকা যিসকল লোক মানে অসমৰ লোকসকল যদি কিবা কাৰণত বিদেশলৈ গৈছিলে, সেইসকল যদি ঘূৰি আহিব নোৱাৰিলে লকডাউনৰ কাৰণে, তেওঁলোকে বিদেশত থাকিবলৈ হয়তো যথেষ্ট খৰচ বৰচৰ কথা আছে, অসুবিধা হ'ব। তাৰ কাৰণে অসম চৰকাৰৰ স্বাস্থ্যমন্ত্ৰীয়ে ইতিপূৰ্বে ঘোষণা কৰিছিলে, তাৰে 32জনে ইতিমধ্যে যোগাযোগ কৰিছে যি সাহাৰ্য দিয়াৰ কথা আছে। সেই সাহাৰ্যৰ বাবে প্ৰায় 1.5 লাখ টকা সাহাৰ্য পাব আমাৰ টকাৰ হিচাপত, বা যিটো চৰকাৰে মানে বান্ধি দিছে সেই হিচাপত সাহাৰ্য পাব। আৰু এই 32জন লোকৰ কাগজ পত্ৰ বা গোটেই তথ্যখিনি পৰীক্ষা কৰি চৰকাৰে সাহাৰ্য ব্যৱস্থা কৰিব। তাৰপিছত এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে যে 8 নম্বৰত খবৰটো দিব বিচাৰিছোঁ, সেইটো হৈছে যে প্ৰধানমন্ত্ৰীৰ সাহাৰ্য পুঁজিয়ে হওক বা ৰাজ্যৰ বিভিন্ন সাহাৰ্য পুঁজিয়ে হওক, তালৈ বিভিন্নজনে বৰঙণি আগবঢ়াইছে। আৰু ভাৰতৰ ভিতৰত উল্লেখযোগ্য কেইজনমানৰ বৰঙণিৰ কথা উল্লেখ কৰিম। সেইটো হৈছে দক্ষিণৰ ছুপাৰষ্টাৰ ৰজনীকান্তে 50 লাখ টকা, ঋত্বিক ৰোশনে 20 লাখ টকা, কমেডি কিং কপিল শৰ্মাই 50 লাখ টকা, তাৰপিছত পৱন কল্যাণে 1 কোটি টকা, দক্ষিণৰ অভিনেতা মহেশ বাবুৱে 1 কোটি টকা, ক্ৰিকেটাৰ গৌতম গম্ভীৰে 50 লাখ টকা, বাহুবলী খ্যাত প্ৰভাসে 3 কোটি টকা, চিৰঞ্জীৱে 1 কোটি টকা, ৰামচৰণে 70 লাখ টকা। এনেদৰে বিভিন্নজনে এই দুৰ্যোগৰ সময়ত নিজৰ ৰাজ্যৰ সাহাৰ্য পুঁজি বা প্ৰধানমন্ত্ৰীৰ সাহাৰ্য পুঁজি
লৈ আগবঢ়াইছে। ঠিক সেইদৰে অসমতো সেই স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্বৰ আহ্বানত বহুত সংখ্যকে ইতিমধ্যে সাহায্য পুঁজি লৈ বিভিন্ন অৰিহণা আগবঢ়াইছে। এইবাৰ মই 9 নম্বৰ খবৰটো দিব বিচাৰিছোঁ যে বিয়লি 5 বজাত পোৱা আহি মানে আহি পোৱা তথ্যমতে এতিয়ালৈকে বিশ্বত 24,866 24,866 মৃত্যুমুখত পৰিছে কভিড-19 বা কৰোণা ভাইৰাছত, আৰু আক্ৰান্ত হৈছে এতিয়ালৈকে 549,225 জন, আৰু ইতিমধ্যে আৰোগ্য লাভ কৰিছে 128,621 জনে। আৰু ইতিমধ্যে দেখা গৈছে দ্ৰুতগতিত এই সংক্ৰমণ বৃদ্ধি পাইছে। আমি এই চেনেলতে আজি 11 বজাৰ দিনৰ 27 মাৰ্চৰ 11 বজাৰ তথ্য দিছিলোঁ, আৰু সেই তথ্যৰ লগত আপোনালোকে মিলালে দেখিব যথেষ্টখিনি মানে সংক্ৰমণ বৃদ্ধি পাইছে। আৰু এইখিনিতে মই আপোনালোকক জনাওঁ যে ইয়াৰ পূৰ্বে যে আমি 11 বজাৰৰ সমীক্ষা আগবঢ়াইছিলোঁ তেতিয়া 24,093 আছিলে মৃত্যুৰ সংখ্যাটো, আৰু এতিয়া 24,866 জন হ'ল। শেহতীয়াকৈ দেখা গৈছে স্পেইনত মৃত্যু বেছি হৈছে আৰু আমেৰিকাত সংক্ৰমণ বেছি হৈছে। ঠিক সেইদৰে দক্ষিণ কোৰিয়াতো সংক্ৰমণটো বঢ়া দেখা গৈছে, কিন্তু আমেৰিকা শেহতীয়াকৈ ভয়াৱহ মানে কৰোণা ভাইৰাছৰ সংক্ৰমণৰ গ্ৰাসত পৰিছে, আৰু স্পেইনত কিন্তু মৃত্যুৰ সংখ্যাটো দ্ৰুতগতিত বাঢ়িছে আজিৰ দিনটোতে মানে। এতিয়া মই 10 নম্বৰ খবৰটো দিব বিচাৰিছোঁ যে ভাৰতত আমি যি 11 বজাৰলৈকে পোৱা তথ্য সেইমতে দিছিলোঁ যে ভাৰতত আক্ৰান্তৰ সংখ্যা যিমান আছিলে 733 জন আছিলে, এতিয়া 5 বজাত মানে 6 ঘণ্টাৰ পিছত দেখা গ'ল যে 775 জন আক্ৰান্ত হৈছে। অৰ্থাৎ আমি যদি পাৰ্থক্যটো চাওঁ, প্ৰায় এই 6 ঘণ্টাৰ ভিতৰত প্ৰায় 22 জন লোক নতুনকৈ 22 জন নহয় হিচাপটো কৰি দিছোঁ মই 42 জন নতুনকৈ সংক্ৰমিত হৈছে। অৱশ্যে নতুনকৈ মৃত্যুমুখত পৰা নাই, ভাৰতত এতিয়ালৈকে 20 জন লোকে কৰোণা ভাইৰাছত মৃত্যুমুখত পৰিছে, কিন্তু মৃতকৰ সংখ্যাটো 20। আজি এই বাৰ্তা খবৰ দিলোঁ, আশা কৰোঁ আপোনালোকে শেহতীয়া খা খবৰসমূহ পাই ভাল পালে, আৰু এনেধৰণৰ খবৰবিলাক পাই থাকিবৰ কাৰণে চেনেলটো জল্দ ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি থ'ব, আৰু ভিডিঅ'টো নিশ্চয় ভাল পাইছে যদি লাইক এটা কৰিব, আৰু সকলোৱে যাতে সজাগ হৈ থাকে, সামাজিক দূৰত্ব বৰ্তাই ৰাখে, ঘৰত থাকে, আৰু নিজেও বাচি থাকক, আনকো বাচি থাকিবলৈ সুবিধা দিয়ক। এইখিনিকৈ আজি বিশেষ এই গুৰুত্বপূৰ্ণ খবৰৰ এই ভিডিঅ'টো মই সামৰণি মাৰিছোঁ। ধন্যবাদ।